নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো BCA সকলৰ দৰমহা আৰু তেখেতসকলৰ প্ৰশিক্ষণ তথা পৰীক্ষাৰ প্ৰস্তুতি সন্দৰ্ভত। ইতিমধ্যে আপোনালোক সকলোৱে জানে BCA মানে হ'ল বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট, যিগৰাকীক HSG গোটৰ পৰা নিৰ্বাচন কৰা হয়, অৰ্থাৎ যিসকল মহিলা HSG গোটৰ লগত জড়িত তেখেতসকলে BCA পদৰ বাবে আবেদন কৰিব পাৰে আৰু এই পদৰ বাবে আবেদন কৰাৰ পাছত বিভিন্ন ব্লকত যথেষ্ট সংখ্যক কেণ্ডিডেট হৈছিলে। সেই কেণ্ডিডেটবিলাকৰ মাজৰ পৰা BCA সকলক দুটা সিলেকশ্যন মেথড প্ৰয়োগ কৰি পেলাই সিলেকশ্যন কৰা হৈছিল। প্ৰথমটো আছিল তেওঁলোকৰ ৰিটেন টেষ্ট আৰু নেক্সট আছিলে ইণ্টাৰভিউ। গতিকে এই দুয়োটা পৰীক্ষাত উত্তীৰ্ণ হৈহে BCA সকলে নিযুক্তি পাইছে। এতিয়া BCA সকলক নিযুক্তি দিয়াৰ পাছত প্ৰথম কামটোৱে হ'ল BCA সকলক প্ৰশিক্ষণ দিয়া। অসমৰ বিভিন্ন ব্লকৰ আণ্ডাৰত BCA বহুতো ইতিমধ্যে নিযুক্তি দিয়া হৈছে। এই BCA সকলক পৰ্যায়ক্ৰমে প্ৰশিক্ষণ দি থকা হৈছে। এতিয়া BCA সকলৰ প্ৰথম ডাঙৰ প্ৰশ্নটো হৈছে সকলোৱে এটা কথাই কমেণ্ট কৰি জনাইছে যে তেখেতসকলৰ দৰমহা নাই। যেহেতু মই আগৰ এটা ভিডিঅ'ত BCA মানে কি, BCA সকলে কি কি কাম কৰিব লাগিব, তেখেতসকলৰ দৰমহা কেনেকুৱা হ'ব সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ। আপোনালোকে নিশ্চয় ভিডিঅ'টো বহুতে চাইছে আৰু যদি চোৱা নাই মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, তাতে গৈ আপোনালোকে চাব পাৰিব। এতিয়া চাওক, BCA সকলৰ নিৰ্দিষ্ট দৰমহা নাথাকে যে সেইটো একেবাৰে সত্য কথা। যিহেতু SRLMৰ আণ্ডাৰত এতিয়ালৈকে HSG গোটৰ পৰা যিসকল সদস্যাই যিকোনো ধৰণৰ পদত নিযুক্তি পাইছে, সেইসকল যি সখীয়েই নহওক, আমি ধৰি ল'লোঁ জীৱিকা সখী বা পশু সখী, কৃষি সখী বা CRPEP বা শিক্ষা সখী বা বিদ্যুৎ সখী, এনেকুৱা ধৰণৰ যি সখী পদতে নিযুক্তি নহওক কিয় তেখেতসকলৰ দৰমহা ফিক্স নহয়। অৰ্থাৎ তেখেতসকলক দৰমহা দিয়া নহয়, তেখেতসকলক ৰেমুনাৰেশ্যন দিয়া হয়। কমিশ্যন বেচিছত তেখেতসকলে দৰমহা মানে মাননি এটা পায়। সেই মাননিটো কিন্তু BCA সকলে যথেষ্টখিনি ইনক্ৰিজ কৰি ল'ব পাৰে নিজৰ কৰ্মৰ জৰিয়তে। এতিয়া যিসকল BCA ইতিমধ্যে প্ৰশিক্ষণ লৈছে তেখেতসকলে লাহে লাহে কথাখিনি গম পাইছে যে কেনেকৈ তেখেতসকলৰ ইনকাম বৃদ্ধি কৰিব পাৰে। BCA পদটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ পদবী হয়। এই পদটো অকল HSG গোটৰ সদস্যসকলৰ লগতে যে কাম কৰি জড়িত হৈ থাকিব লাগিব এনে নহয়। যিহেতু প্ৰশিক্ষণত আপোনালোকে ইতিমধ্যে গম পাইছে যে BCA আপোনালোকে এটা ব্লকৰ পৰা আপোনালোকক যদিও BCA নিৰ্বাচন কৰি দিছে, HSG গোটৰ সদস্যাক এই ক্ষেত্ৰত অগ্ৰাধিকাৰ দিছে নিৰ্বাচনৰ ক্ষেত্ৰত, কিন্তু আপোনালোকে যদিহে IIBF যিটো এক্সাম, ইণ্ডিয়ান ইনষ্টিটিউট অফ বেংকিং এণ্ড ফাইনেন্স, এই যিটো পৰীক্ষা হয় সেই পৰীক্ষাটো আপোনালোকে পাছ কৰিলেহে BCAৰ যি দায়িত্ব সেই দায়িত্ব পালন কৰিবলৈ পাব। এতিয়া ইয়াত পৰীক্ষাটোৰ কাৰণে আপোনালোকক যিহেতু প্ৰশিক্ষণ দিয়া হৈছে আৰু সেই প্ৰশিক্ষণ লোৱাৰ পাছত আপোনালোকে এই পৰীক্ষাটোত বহিব লাগিব। পৰীক্ষাটোত যিহেতু প্ৰশিক্ষণত যিখিনি কথা শিকাব সেইখিনি কথাই আহিব, তাৰ লগত কিন্তু বেংকিং ছেক্টৰৰ কিছুমান জেনেৰেল কনচেপ্ট যি আছে, বেংকিং ছেক্টৰৰ ওপৰতে বিশেষকৈ কথাখিনি আপোনালোকক প্ৰশিক্ষণত শিকোৱা হয়, কিন্তু তাৰ লগত আৰু কিছু জেনেৰেল কনচেপ্ট আছে যিবিলাক কনচেপ্টটো ইয়াৰ লগত সংযুক্ত কৰি পৰীক্ষাটো অনুষ্ঠিত কৰা হয়। এতিয়া যিসকল BCA IIBF পৰীক্ষাটো উত্তীৰ্ণ হ'ব তেখেতসকলেহে কিন্তু কাম কৰাৰ সুবিধা পাব, সেই কথাটো মন কৰিব। গতিকে যিসকল ইতিমধ্যে BCA হিচাপে নিৰ্বাচিত হৈছে বা BCA হিচাপে আপোনালোকে প্ৰশিক্ষণ লৈ আছে, আপোনালোকে খুব গুৰুত্বপূৰ্ণভাৱে আপোনালোকে IIBF পৰীক্ষাটোৰ বাবে প্ৰস্তুতি চলাওক। যিহেতু IIBF চাৰ্টিফিকেটখন আপোনালোকে BCA কৰিবৰ বাবে যেনেকৈ উপযুক্ত, ঠিক তেনেকৈ আপোনালোকে কাইলৈ যদি এটা CRC কেন্দ্ৰ প্ৰস্তুত কৰে বা CRC কেন্দ্ৰ আৰম্ভ কৰে, তেতিয়াহ'লে সেই কেন্দ্ৰটো কৰিবৰ কাৰণেও আপোনালোকে এই চাৰ্টিফিকেটখন আপোনালোকক লাগিব। আৰু চাৰ্টিফিকেটখন পোৱাৰ পাছত আপোনালোকে বেংক ৰিলেটেড বহুতো কাম কৰাৰ সুবিধা পাব। এতিয়া আপোনালোকে যেতিয়া IIBF পৰীক্ষাটো উত্তীৰ্ণ হ'ব তাৰ পাছতে আপোনালোকক এই ব্লকৰ ফালৰ পৰা সেই ব্লকৰ আণ্ডাৰত থকা যিবিলাক বেংক আছে সেই বেংকবিলাকৰ আণ্ডাৰত আপোনালোকক BCA হিচাপে নিযুক্তি প্ৰদান কৰা হ'ব। তাৰ লগত কিন্তু এটা কথা আপোনালোকে মন কৰিব যে SRLMৰ ফালৰ পৰা BCA সখীসকলক একো নিদিয়ে, মাত্ৰ নিৰ্বাচন কৰি তেখেতসকলক বেংকৰ লগত ৰিলেটেড কৰাইহে দিয়া হ'ব আৰু প্ৰতিটো বেংকৰ প্ৰয়োজন অনুসৰি তেখেতসকলক সেই বেংকটোৰ আণ্ডাৰত কি কৰিব, কাম কৰিবৰ বাবে সুবিধা দিব। গতিকে যিসকল BCA হিচাপে নিৰ্বাচিত হৈছে তেখেতসকলৰ যি যোগ্যতা সেই যোগ্যতা দেখুৱাবই লাগিব। বেংকিং ছেক্টৰত যিহেতু তেখেতসকলে কাম কৰিব লাগিব, ডিজিটেলি কাম কৰাৰ তেখেতসকলৰ যি পাৰদৰ্শিতা সেই পাৰদৰ্শিতা তেখেতসকলে বৃদ্ধি কৰিব লাগিব। কম্পিউটাৰ নলেজৰ ক্ষেত্ৰত তেখেতসকলে বিশেষ গুৰুত্ব আৰোপ কৰিব লাগিব। তাৰ লগতে তেখেতসকলে
বেংকিং সেক্টৰৰ লগত যেহেতু কাম কৰিব কাস্টমাৰৰ লগত ৰিলেশ্যন কেনেকৈ ভাল কৰিব সেই সম্পৰ্কেও তেখেতসকলৰ যি মেণ্টেল প্ৰিপাৰেশ্যন মানে মানসিকভাৱে তেখেতসকলৰ কি হৈছে স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত তেখেতসকল উত্তীৰ্ণ হ'ব লাগিব মানে তেখেতসকলৰ পাৰ্গতালি বৃদ্ধি হ'ব লাগিব সেই ক্ষেত্ৰত কমিউনিকেশ্যন স্কিল যিটো আমি অল টোটেল ক'ব পাৰোঁ গতিকে যিসকলে BCA হিচাপে কাম কৰিবলৈ আগবাঢ়ি গৈছে তেখেতসকলে প্ৰশিক্ষণ যেহেতু লৈ আছে প্ৰশিক্ষণত তেখেতসকলে যিখিনি কথা পাব সেই কথাখিনিৰ লগতে তেখেতসকলে সম্পূৰ্ণভাৱে বিষয়বস্তুখিনি আয়ত্ত কৰি তেখেতসকলে যিটো তেখেতসকলৰ এনভাইৰনমেণ্ট বিশেষকৈ পৰিৱেশ সেই পৰিৱেশৰ লগত খাপ খুৱাই কামখিনি কেনেকৈ কৰিব সেই ক্ষেত্ৰত গুৰুত্ব দিয়া উচিত আৰু যিমান বেছি ভালকৈ তেখেতসকলে কাম কৰিব যিহেতু তেখেতসকলক নিৰ্বাচন কৰি বা এপইণ্ট কৰা হ'ব যিকোনো এটা বেংকৰ পৰা গতিকে বেংক ৰিলেটেড কামখিনি তেখেতসকলৰ অঞ্চলটোত যেনেকৈ বেছি যিমান কৰিব পাৰিব সিমানে তেখেতসকলৰ কি হৈছে দৰমহা বৃদ্ধি হ'ব এতিয়া আজি ভিডিঅ'টোত আমি এইখিনি কথা আলোচনা কৰিছোঁ ইয়াৰ পাছত কেনেকৈ BCA সখীসকলে বা BCA সকলে কেনেকৈ তেখেতসকলৰ যিটো IIBF পৰীক্ষা সেই পৰীক্ষাটোৰ বাবে কেনেকৈ প্ৰস্তুতি চলাব কি প্ৰশ্ন আহিব আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানেই ধন্যবাদ